মানে 600 টকাৰ ডেস্কখন ইয়াতে কোনে কেনেকৈ বহিলে ইয়াতে? নাই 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 নাই, এইবিলাক নহয়, এইবিলাক এইবিলাক নহয়, এইবিলাক চাওক চাওক, ৰাইজৰ ভোট লৈ পেলাই কাউঞ্চিলাৰ হৈছে, ৰাইজৰ কাৰণে কাম কৰক, ৰাইজৰ পৰা পইচা উঠোৱাৰ কাৰণে কাম নকৰিব কিন্তু দেই। আমিও ৰাইজৰ কাম কৰোঁ, আমি এইবিলাক ইলেকশ্যন চিলেকশ্যনৰ কথা নাই, বুজি পাইছে? নাই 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 নাই, সেইটো নহয়, সেইটো নহয়, আপোনালোকৰ মই বুজি পাইছোঁ, আপোনালোকে অকল পইচাৰ অংগ কৰি আছে। আপুনি আছে নাই, আপোনাৰ মানুহ ইয়াতে যাক বহাই দিছে পইচা উঠি আছে, ইয়াতে কৈ আছে ন আপুনি বহোৱা বুলি? আৰু আপুনি থকা অৱস্থাত ইয়াতে, আপুনি থকা অৱস্থাত বেলেগে সাহ কৰিব নেকি ইয়াতে পইচা উঠাবলৈ? মোক কওকচোন, আপুনি বহোৱা মানুহকেইটাক, আপুনি বহোৱা মানুহকেইটাক আপোনাৰ অৰ্ডাৰৰ অবিহনে ইয়াতে পইচা উঠাব পাৰিব নেকি 300 টকাৰ জেগাত 600 টকা? আৰু বিজ্ঞান শৰণীয়ে যদি আপোনাক 150 টকা উঠাব দিছে, ইয়াতে 260 টকা কিয় ল'ব ইয়াতে? আপুনি সোমোৱা নাই, আপুনি যাবলৈ আনিব লাগিব, আপুনি ইয়াতে কাৰোবাক পইচা উঠাবলৈ যেতিয়া বহাইছে আপুনি চাব লাগিব, এইটো কাৰোবাক কিমান লৈ আছে, আপুনি যদি নাচায় তেনেহ'লে কি হয় জনপ্ৰতিনিধি? আপুনি কি কথা কৈ আছে? আৰে ৰাইজৰ কমপ্লেইনত, ৰাইজৰ কমপ্লেইনত হৈ আছে ন, এইটো কিহৰ কমপ্লেইন হৈ আছে? আপোনাক কমপ্লেইন দিয়ে কি কৰিব, আপুনি আপুনি নিজে জড়িত হৈ আছে, আপোনাক কেনেকৈ কমপ্লেইন দিব? আপুনি বহোৱা বস্তু এটাত আপুনি ডাইৰেক্টলি ইনভল্ভ হৈ আছে, আপোনাক কি তাৰ কমপ্লেইন দিব? ৰাইজে বুজি পাইছে, ৰাইজে বুজি পাইছে যে আপুনি এইটো জড়িত হৈ আছে? না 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 না, এইবিলাক এইবিলাক ঠিক কৰি লওক দেই, এইবিলাক ঠিক কৰি লওক, আৰু আপোনাৰ এইবিলাক যদি আৰু মূৰত সোমাই আছে আগলৈ এইবিলাক কৰিম, এইবিলাক নহ'ব। নহয় নহয়, মই এতিয়া এতিয়া বেছিকৈ লোৱা পইচাবিলাক ঘূৰাই দিব দিছোঁ, আপুনি এইবিলাক অৰ্ডাৰ দিয়ক সিহঁতক, আপোনাৰ মানুহকেইটাক কওক যে বেছিকৈ যাৰ যাৰ পইচা লৈছে এইবিলাক ঘূৰাই দিয়ক, বুজি পাইছে? লৈছে নে নাপায় বাইশ টকা লৈছে ন, লৈছে নে নাই দুক খালি, বাইশ টকা লৈছে নে নাই, বাইশ টকা লৈছে নে নাই দুক? পেপাৰ পেপাৰ খুলি আছে, পইচাটো তাৰ সময় হিচাপ ধৰিছিল তেওঁ, তো মোক এতিয়া হিচাপ খুলি এতিয়া হিচাপ দিব নোৱাৰিলে 1965-ত 2540 টকা 240 টকা এক্সট্ৰা লৈছে, বাট তেওঁ এতিয়া হিচাপ খুলিলোঁ, তেওঁ হিচাপ দিব পৰা নাই। মই বনাব আহিলোঁ, মোৰ এফিডেভিট হৈ গ'ল, এফিডেভিটত 600 লৈছে, মই একো মাতি আনি যাব। তাৰপিছত আপোনাৰ মই যেতিয়া হোল্ডিং মানে বনালোঁ, মোৰ বিল এইখন আহিছে, মই দেখাই দি আছোঁ, এজন বিল আপুনি দেখি পাইছে 1965 ইয়াতে আছে, বাট তেওঁলোকে 2200 টকা লৈছে। মই যেতিয়া সুধিলোঁ তেওঁ, প্ৰশ্ন কৰিলোঁ যে 2200 টকা কি কাৰণত ল'লে, কাৰণ সকলো মানুহ দিয়েছে, কোনো প্ৰশ্ন কৰা নাই। মই যেতিয়া প্ৰশ্ন কৰিলোঁ 2200 টকা কি কাৰণত ল'লে, তেওঁ মোৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হৈ গ'ল। তো মই তৰ্ক নকৰিলোঁ, কাৰণ বেলেগ মানুহে মোক ভুল বুলি যেতিয়া ক'লে, মই গুচি গ'লোঁ। মই এক্সট্ৰা পইচা কিয় দিম, মোৰ বিচাৰ সেইটো, সেইটো কাৰণে মই মাত মাতিলোঁ এইটোৱে। আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীয়ে আমাৰ ৰাইজৰ সুবিধাৰ কাৰণে যিবোৰ আঁচনি ঘোষণা কৰিছে, সদায় কৈ আছে যে ইয়াত কৰাপশ্যন হ'ব লাগে, নালাগে। কিন্তু আমি দেখিবলৈ পাইছোঁ এতিয়া তলৰ লেভেলত কিছুমান মানুহে, মই তলৰ লেভেলতো বুলি কওঁ, কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু অপেনলি চবকে কৈছে যে ক'ৰবাত কিবা পালে আমাক জনাওক, আমি ব্যৱস্থা ল'ম। গতিকে মই তেখেতক আমাৰ আপোনালোকৰ জৰিয়তে মই আজি অনুৰোধ জনাইছোঁ যে এনেধৰণে যিবিলাক ডেস্ক বনাইছে, বসুন্ধৰা আঁচনিৰ যি মানে পইণ্ট টুৰ যিটো চেণ্টাৰ এটা, চেণ্টাৰ এটা আমাৰ এই লতাকটা দুৰ্গা মন্দিৰ প্ৰাংগণত আমাৰ কাউন্সিলৰ সহযোগতে হৈছে, এইটো তেওঁ ব্যৱস্থা কৰিছে। গতিকে ইয়াত কাউন্সিলৰজনৰ এটা কাম হ'ব লাগিছিলে যে তেওঁ জনপ্ৰতিনিধি এজন, তেওঁ ৰাইজৰ পৰা কেনেকৈ কমত পইচা খৰচ কৰি পেলাই ৰাইজৰ সুবিধাখিনি আমি দিব পাৰোঁ, কাউন্সিলৰজনৰ জনপ্ৰতিনিধিৰ প্ৰথম দায়িত্ব সেইটো হ'ব লাগিছিল। কিন্তু আমি দেখিবলৈ পাইছোঁ ইয়াত যিখিনি জনপ্ৰতিনিধি আছে চৰকাৰে আমাৰ, তেওঁলোকে কি কৰিছে, মানুহৰ পৰা পইচা 2 টকা কেনেকৈ বেছিকৈ লৈ পেলাই ল'ব পাৰি তাৰ এক ব্যৱস্থা কিন্তু ৰখা আমি দেখিবলৈ পাইছোঁ। গতিকে মই দেখিছোঁ যে আমাৰ ইয়াৰ কাউন্সিলৰজন ডাইৰেক্টলি ইয়াতে মানে এই জড়িত আছে, এই ব্যৱস্থাটোৰ লগত জড়িত আছে, এই কৰাপশ্যনটোৰ লগত। গতিকে মই মুখ্যমন্ত্ৰী মহোদয়ক মই দাবী জনাইছোঁ যে আমাৰ এই অঞ্চলৰ সত্যেন্দ্ৰ ভট্টাচাৰ্য যিজন কাউন্সিলৰ আছে, মই গম পাইছোঁ যে তেওঁ যদি অকণমান চকু দিলে হয় বা তেওঁ যদি হস্তক্ষেপ নাথাকিলে হয় ইয়াত বেছিকৈ পইচা কেতিয়াও ল'ব নোৱাৰিলে হয়, কাৰণ প্ৰতিনিধি এজনৰ দায়িত্বই তেওঁ বহোৱা ডেস্ক এখনত ৰাইজৰ পৰা কেনেকৈ 200 টকা 300 টকা বেছিকৈ সংগ্ৰহ কৰিব পাৰিব,
তেওঁ চাব লাগিছিল। ইয়াতে টেক্স দিব আহিছিলোঁ, 400 5000 দিছোঁ, মোক 20% পইচাহে ঘূৰাই দিছে। কিহৰ কাৰণে ইমান হৈছে কি জানো, এতিয়া এখেতে জানিব। মই আপোনাক বিল কিমান দিছে? 4500 ৰিচিপ্টটো মোৰ ঘৰত পঠাই দিলোঁ। কিমান হৈছে বুলি কৈছে আপোনাক? 4500 কি ঘৰ আপোনাৰ? সেইখনৰ নামত কিমান লৈছে? সেইখনৰ নামতেতো 600 লৈছে, 600 প্ৰত্যেকে লৈছে, 500 উকিলক দে, 100 তাহাঁতে। কিহৰ কাৰণে খাই তাহাঁতে? এইটো তাহাঁতে জানিব। কাউন্সিলৰজনৰ নামটো ইয়াতে উল্লেখ হৈছে, তেখেতে ইয়াতে জড়িত থাকে বুলি আপোনালোকে ভাবে নেকি? সেইকাৰণে নাজানো, আমাৰ ওচৰত এটা উকিল আছে, সেই তাৰ পৰা তাহাঁতক কণ্টেক্ট কৰে, ইয়াতে 600 লয়, 500 তাহাঁতে ৰাখে, আৰু 100 উকিলক দে, 100 তাহাঁতে ৰাখে।